তুমি তো মোৰ সন্মুখতে আছা আৰু কি আৰু কটো নাই মানে মোৰ ঘৰ আৰু তুমি ৰুমত আছা তোমাৰ দুচকুত পৰিস্ফুট হয় হৃদয়ত হৃদয়ত পুৰুষৰ বাবে নারী হৈছে পাতৰ তলৰ লাও কিন্তু মই এইটোও কব খোজা নাই যে জ্ঞানহীনভাৱে এগৰাকী নাৰীয়ে প্ৰতিটো কথাতেই প্ৰতিবাদ কৰে সেইবাবে বৰ্তা সমাজৰ কিছু কুপ্ৰথা মই মানিব নিবিচাৰোঁ আৰু গীতাপাঠ ময়ে কৰিম তহন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।